নমস্কাৰ, আসামিজ সেল অফিচিয়েল চেনেললৈ স্বাগতম জানাইছো। মৰমৰ বন্ধু বান্ধৱীসকল, আজি নতুন অসম চৰকাৰৰ চাকৰি আপডেট লৈ আহিছো। এই আপডেটটো চোৱাৰ আগতে এটা ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্রাইব নাই কৰা তেনেহলে ছাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনত গৈ অলত গৈ ক্লিক কৰি ৰাখিব, এনে ধৰণৰ জব আপডেট চাই থাকিবৰ বাবে। মৰমৰ বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ তৰফৰ নতুনকৈ পোষ্ট কেইটামান মুকলি পাইছে। এইকেইটা পোষ্ট আবেদন কৰিব হলে শিক্ষাগত অৰ্হতা কি লাগিব, কেনেকৈ এইকেইটা পোষ্ট আবেদন কৰিব পাৰিব, অফলাইন নে অনলাইন, এই সকলোবোৰ এই ভিডিঅ'টো যোগে কৈ দিয়া হ'ব আৰু লগতে দৰমহাটো কিমানকৈ পাব এই সকলোবোৰ এই ভিডিঅ'টো যোগে আলোচনা কৰা হ'ব। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। তো আহক বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। আসাম গভৰ্ণমেণ্ট জব 2023 এইখন ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয়। তো ইয়াত দেখিব পাৰিছে 5/7/2023 তাৰিখে এই এডভাৰ্টাইজমেণ্টখন মুকলি পাইছে আৰু ইয়াৰ তলফালে দেখিব পাৰিছে পোষ্টৰ নাম। তো পোষ্টৰ নামটো দেখিব পাৰিছে UDA অৰ্থাৎ আপাৰ ডিভিজন এছিষ্টেণ্ট। তো ইয়াত দেখিব পাৰিছে টোটেল তিনিটা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ মাতৃ দৰমহাটো 14,000-60,500 টকালৈকে ইয়াৰ মাতৃ দৰমহাটো পাব আৰু জিপিটো 8,000 টকালৈকে পাব। তো ইয়াৰ তলফালে দেখিব পাৰিছে ইলিজিবিলিটি অৰ্থাৎ এডুকেশ্যন কোৱালিফিকেশ্যনটো দেখিব পাৰিছে। তো বন্ধু বান্ধৱীসকল, এই পোষ্টটো আবেদন কৰিব হলে এটলিষ্ট 5 বছৰ ছাৰ্ভিচ কৰিব লাগিব। LD এছিষ্টেণ্ট নহবা কপিষ্ট নহবা টাইপিষ্ট নহবা কম্পিউটাৰ টাইপিষ্ট, এনেধৰণৰ জব কৰি থকা কেণ্ডিডেটসকলে এই পোষ্টটো আবেদন কৰিব পাৰিব। ইয়াৰ পিছৰ পোষ্টটো দেখিব পাৰিছে প্ৰচেছ ছাৰ্ভাৰ অৰ্থাৎ জাৰীকৰকৰ পোষ্ট ইয়াত মুকলি কৰা হৈছে। ইয়াত দেখিব পাৰিছে টোটেল 2টা পোষ্ট ইয়াত মুকলি কৰা হৈছে। ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ মাতৃ দৰমহাটো অৰ্থাৎ জাৰীকৰকৰ পোষ্টৰ মাতৃ দৰমহাটো দেখিব পাৰিছে 14,000-60,500 টকালৈকে ইয়াৰ মাতৃ দৰমহাটো পাব আৰু জিপিটো 5,200 টকাকে পাব। ইয়াৰ পিছত দেখিব পাৰিছে এই পোষ্টটো আবেদন কৰিব হলে অৰ্থাৎ জাৰীকৰকৰ পোষ্টটো আবেদন কৰিব হলে ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো কিমান লাগিব। তো ইয়াত দেখিব পাৰিছে গ্ৰেজুৱেট কমপ্লিট কৰিব লাগিব ইন এনি ডিচিপ্লিন অৰ্থাৎ যিকোনো গ্ৰেজুৱেট কৰা কেণ্ডিডেটসকলে এই পোষ্টটো আবেদন কৰিব পাৰিব। যদি আপুনি BA BSc BCOM এনেধৰণৰ ডিগ্ৰী আপুনি যদি কমপ্লিট কৰিছে তেনেহলে আপুনি এই পোষ্টটো আবেদন কৰিব পাৰিব অৰ্থাৎ জাৰীকৰকৰ পোষ্টটো আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে এই পোষ্টটো আবেদন কৰিব হলে অফিচিয়েল লেংগুৱেজ অফ আসাম অৰ্থাৎ অসমৰ অফিচিয়েল লেংগুৱেজটো আপুনি জানিব লাগিব অৰ্থাৎ অসমীয়া লেংগুৱেজটো আপুনি জানিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে কেটেগৰীটো দেখিব পাৰিছে UR অৰ্থাৎ সকলো কাষ্টৰ কেণ্ডিডেটসকলে এই পোষ্টটো আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে টাৰ্মছ এণ্ড কণ্ডিশ্যনসমূহ ইয়াত দিয়া আছে। তো প্ৰথমতে দেখিব পাৰিছে ভাৰতীয় নাগৰিক হ'ব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে আপোনাৰ লগত ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ চাৰ্টিফিকেট আপোনাৰ লগত থাকিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে এজ লিমিটো দিয়া আছে 18-40 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। যদি আপুনি SC/ST কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰ অতিৰিক্ত পাব অৰ্থাৎ 45 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। যদি আপুনি OBC MBC কেণ্ডিডেট হয় তেনেহলে 3 বছৰ অতিৰিক্ত পাব অৰ্থাৎ 43 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে যেতিয়া আপুনি আবেদন কৰিব তাৰ লগত কি কি ডকুমেণ্ট গাঁঠি দিব লাগিব। তো ইয়াত দেখিব পাৰিছে এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট এই সকলোবোৰ আপুনি গাঁঠি দিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে এজ প্ৰুফৰ চাৰ্টিফিকেট আপুনি গাঁঠি দিব লাগিব। ইয়াৰ পিছত কাষ্ট চাৰ্টিফিকেটখন আপুনি গাঁঠি দিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ চাৰ্টিফিকেটখন আপুনি গাঁঠি দিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে 3 কপি পাছপোৰ্ট চাইজ ফটো আপুনি গাঁঠি দিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে হাউ টু এপ্লাই। তো বন্ধুসকল, এইকেইটা পোষ্ট কেনেকৈ আবেদন কৰিব পাৰিব। তো বন্ধুসকল, এইকেইটা পোষ্ট অফলাইন জৰিয়তে আবেদন কৰিব লাগিব অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপুনি আবেদন কৰিব পাৰিব। তো এই ষ্টেণ্ডাৰ্ড ফৰ্মখন আমাৰ ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত পাই যাব। তাৰ পৰা ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই ভালদৰে ফৰ্মখন ফিল আপ কৰি লগত ডকুমেণ্টসমূহ গাঁঠি দি পেলাই আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব। তো বন্ধুসকল, যেতিয়া আপুনি আবেদন কৰিব তো আবেদন ফৰ্মখনত আপোনাৰ মোবাইল নম্বৰটো লিখিবলৈ নাপাহৰিব, এইটো খুবেই ইম্পৰ্টেণ্ট হয়। ইয়াৰ পিছত ইয়াৰ লাষ্ট ডেটটো দেখিব পাৰিছে 5/7/2023 আবেলি 5টা বজালৈকে আপুনি এই পোষ্টকেইটা আবেদন কৰিব পাৰিব। তো বন্ধুসকল, যেতিয়া আপুনি এই পোষ্টকেইটা আবেদন কৰিব ইয়াৰ ইনভেলপ অৰ্থাৎ চিঠিৰ খামখনত এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ প্ৰচেছ ছাৰ্ভাৰ নহবা জাৰী কৰক অৰ্থাৎ যোনটো পোষ্টৰ আপুনি আবেদন কৰিব সেই পোষ্টৰ নামটো চিঠিৰ খামখনত লিখি দিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে ছিলেকশ্যন প্ৰচেছটো। তো বন্ধুসকল, এই জাৰীকৰকৰ পোষ্টটোৰ বাবে ৰাইট এণ্ড টেষ্ট থাকিব। ইয়াত দেখিব পাৰিছে 50 মাৰ্কৰ ইয়াৰ ৰাইট এণ্ড টেষ্ট থাকিব। ইয়াত দেখিব পাৰিছে ইংলিছ জেনেৰেল এৱাৰনেছ এণ্ড আছামিজ এইকেইটা ছাবজেক্টত 50 মাৰ্কৰ কুৱেশ্যন আহিব অৰ্থাৎ ৰাইট এণ্ড এক্সাম আহিব। তো এই ৰাইট এণ্ড এক্সাম দিয়াৰ পিছত ভাইবা অৰ্থাৎ ইণ্টাৰভিউ আপুনি দিব লাগিব। তো বন্ধুসকল, ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ পোষ্টেল এড্ৰেছটো। তো বন্ধুসকল, এই এড্ৰেছটোত আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব। ইয়াত দেখিব পাৰিছে ডিষ্ট্ৰিক্ট এণ্ড ছেচন জজ কমা বিশ্বনাথ এডিচনেল ডিষ্ট্ৰিক্ট জুডিচিয়েল কোৰ্ট কেম্পাছ কমা বিশ্বনাথ PO NPS আছে বিশ্বনাথ চাৰিআলি কমা পিন নম্বৰ দেখিব পাৰিছে 784176 আৰু ডিষ্ট্ৰিক্ট দেখিব পাৰিছে বিশ্বনাথ কমা আছাম। এই এড্ৰেছত আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ ৰাইট এণ্ড এক্সাম কেতিয়া পতা হ'ব, কোন তাৰিখে ভাইবা লোৱা হ'ব আৰু ইয়াৰ ৰিজাল্টটো এই সকলোবোৰ এই ৱেবছাইটৰ জৰিয়তে আপুনি চাব পাৰিব। ইয়াত দেখিব পাৰিছে district.ecourt.gov.in/বিশ্বনাথ এই অফিচিয়েল ৱেবছাইটৰ জৰিয়তে আপুনি সকলোবোৰ ইনফৰ্মেশ্যন পাই যাব অৰ্থাৎ আপডেটটো আপুনি পাই যাব। তো বন্ধুসকল, যদি আপুনি এই এডভাৰ্টাইজমেণ্টখন চাব বিচাৰিছে ইয়াৰ লিংকটো আমাৰ ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত দিয়া থাকিব, তাৰ পৰা ডাউনলোড কৰি আপুনি ভালদৰে পঢ়ি চাই ল'ব পাৰিব। আৰু যদি আপুনি আবেদন কৰিব বিচাৰিছে আবেদনৰ ফৰ্মখন অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মখন আমাৰ ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই ভালদৰে ফৰ্মখন ফিল আপ কৰি আপুনি পোষ্টেল যোগে আবেদন কৰি ল'ব পাৰিব। তো বন্ধুসকল, আজিৰ আপডেট ইমানে আছিলে। আপডেটটো পাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। পুনৰবাৰ লগ পোৱা আশাতে আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।